বান্তিৰ বিয়া বিয়া বুলি কৈ থাকোঁতে বিয়া আহি পালেহিয়ে। হ'ল বিয়া উৰুলি দিয়াৰ দৰে ঘৰখনলৈ উদুলি মুদুলি পৰিৱেশ এটা আহি পৰিল। কাৰো মাত কোনেও নুশুনে। আলহী অতিথি স্বজন প্ৰতিবেশীৰে ঘৰ ভৰি পৰিল। চাহ মিঠাইৰ পৰ্বৰ লগতে ৰজিতা খুৱাই জোৰা নাম কথা বাৰ্তা, কোনে কি লৈছে, কি পিন্ধিব, হাজোন কাচোন কত যে কি কথা, এয়া জোৰোণৰ আগনিশাৰ পৰিৱেশ। আৰু আলফুলৰতো ফূৰ্তি ঠিকনাই নাই, ইমান এনজয় কৰিছে। আৰু এইফালে বান্তি, মোৰ ভতিজা, কৈ আছো নহয় বান্তিৰ বিয়া বুলি, এয়া এতিয়া আমাৰ দৰা। আয়তী উৰুলিৰে গহীন হৈ পৰি আম ডালি গোঠাৰ পৰ্বৰে আৰম্ভ হ'ল বিয়াৰ নিয়ম নীতিবোৰ। জানো বৰ সুন্দৰভাৱে সকলোৱে নিজৰ নিজৰ কামত ব্যস্ত হৈ পৰিল। লগৰ বন্ধু বান্ধৱে বেই সাজিছে, খুৰাকৰ দলটোৱে মৰল সাজিছে, কাইলৈ কইনাক জোৰোণ পিন্ধাই আনি দৰাক নোৱাব লাগিব। এয়া হ'ল পাঁচদিনা জোৰোণ ওলাই যোৱাৰ পৰিৱেশ। দৰাই জোৰোণৰ প্ৰত্যেকটো সামগ্ৰী স্পৰ্শ কৰি জ্যেষ্ঠজনৰ আগত আঁঠুলৈ আশীৰ্বাদ লৈছে। আৰু এতিয়া আমি একেবাৰে সাজু জোৰোণ দিবলৈ। এনেকৈ জোৰোণলৈ যাত্ৰা আৰম্ভ হ'ল। কইনাঘৰত আদৰিবলৈ কলতলত ৰৈ আছিল নতুন বিয়নী আৰু আয়তীসকল। যিহেতু 12 বজাৰ আগে আগে শুভকাম শেষ কৰিব লাগে, সেয়েহে প্ৰথমতে আহি পতাপত জোৰোণৰ নিয়ম আৰম্ভ কৰা হ'ল। অৱশ্যে মইহে জোৰোণ পিন্ধোৱা সময়খিনিত আলফলক লৈ ব্যস্ত হ'বলগীয়া হোৱাৰ বাবে ওচৰৰ পৰা ভালদৰে ভিডিঅ' কৰিব পৰা নহ'লে। দৰা মাক পুৰা ব্যস্ত, আৰু এইফালে দৰাৰ পেহীয়েক, দৰাৰ ভায়েক, ভনীয়েক ভিডিঅ' কৰিছোঁ দৰাৰ মাক। আকৌ এতিয়া জোৰোণৰ পৰা আহি পুনৰ দৰা ঘৰত মূৰত তেল দিয়া, নোৱা ধোৱা আৰম্ভ হ'ল। কাইলৈ বিয়া, দৰা ওলাই যাব। দৰা ঘৰত সদায় হাঁহি আনন্দমুখৰ পৰিৱেশ এটা হৈ থাকে। কইনা যিহেতু নতুন ঘৰলৈ আহিব, নবোৱাৰীক আদৰিবলৈ সকলো সাজু হৈ থাকে। নাচ গান ফূৰ্তি ফাৰ্তা কইনাঘৰতকৈ দৰাঘৰত সাধাৰণতে বেছি হয়। আমাৰো তাৰ ব্যতিক্ৰম নহ'ল, প্ৰত্যেকটো অনুষ্ঠানতে নাচ গান থাকিবই। চিকেন
ফাইনেলি বিয়া ছোৱালী আনিবলৈ দৰাৰ গাড়ী একদম টিপ টপ ৰেডি হৈ গ'ল। অৱশ্যে দুখৰ কথা যে মইহে যাব নোৱাৰোঁ, আলফা যিহেতু সৰু হৈ আছে ৰাতি অকণমান দিগদাৰি হয়, তাতে আকৌ আজি বতৰো ঠাণ্ডা আৰু এই পোৱালি পোৱালিকেইটা ইমান যে ডাঙৰ হৈ গ'ল নহয়, চাওঁতে চাওঁতে চকুৰ প্ৰচাৰতে ডাঙৰ হৈ গ'ল পায়। ছোৱালী আনিবলৈ যোৱাৰ আগে আগে মাক দেউতাকক দৰা আৰু দৰাধৰাই সেৱা কৰি আশীৰ্বাদ লৈ যোৱাৰ নিয়ম। এই সময়খিনি অলপমান ইম'চনেল আছিলে কাৰণ বৌক অকলে আশীৰ্বাদ দি থকা দেখি মোৰ চকু পানী ওলাই গৈছিলে। কেমেৰাৰ আঁৰত দাদাক মিছ কৰিছিলোঁ। 2014 বৰ্ষতে আমি দাদাক হেৰুৱালোঁ আৰু মইনো কিয়, আমি প্ৰত্যেকেই প্ৰতিটো মুহূৰ্ততেই দাদাক মনত পেলাইছিলোঁ আৰু দাদা যতেই আছে তাৰ পৰাই সকলোৰে পৰিয়ালবৰ্গৰ সকলোৰে ওপৰত আশীৰ্বাদ আছে আৰু সেইকাৰণে বান্তিৰ বিয়াখন ইমান ধুনীয়াকৈ সম্পন্ন হৈ গ'ল। এই ক্ষেত্ৰত বৌৰ কথা ক'ব লাগিব যে বিয়াখন পতা মুখৰ কথা নহয়, বৌয়ে ইমান ধুনীয়াকৈ গধুৰ দায়িত্ব অকলে পালন কৰি বিয়াখন ভালকৈ সম্পন্ন কৰিলে, তাৰ কাৰণে হেডছ অফ বৌ। আৰু এতিয়া আৰু এইবিলাক কথা নাপাতোঁ বাৰু, বোৱাৰী পাব এতিয়া শাহুমা হ'বলৈ ওলাইছে, সেইখিনি কথাকে পাতোঁ। এয়া বান্তিক অলপমান দৰ্জাৰ মুখৰ পৰাই বিদায় দিব লগা হ'ল যিহেতু মাক বাহিৰলৈ ওলাই আহিব নোৱাৰে আৰু ভকতৰ ওচৰত আঁঠু লৈ এতিয়া দৰা যাব আমাৰ ছোৱালী আনিবলৈ পানী তোলালৈ। দৰা ধাৰটো বহিছে কোনফালে বহিব লাগে, তেতিয়া ভাঙি দিব পাৰি। ইমান ধুনীয়া চা, বৰষুণ অকণমান দিছে। নপুৰুষীয়া শ্ৰাদ্ধৰ পৰা আৰম্ভ কৰি আজি ৰিচেপশ্যনলৈকে কমেও প্ৰায় 8 দিনীয়া কাৰ্যসূচীৰে বান্তিৰ বিয়াখনৰ আজি আচলতে সামৰণিৰ দিন। ইমান দিন বিয়া বিয়া বুলি বিয়াখন চাওকচোন শেষেই হৈ গ'ল। আৰু এয়া আপোনালোকৰ মনত আছেনে বাৰু, মই যে ভতিজাৰ বিয়া বুলি বিয়েলে চিল্ক খাবলৈ গৈছিলোঁ আৰু এখন এযোৰ কাপোৰ অৰ্ডাৰ কৰিছোঁ, আপোনালোকে সকলোৱে চাব বিচাৰিছিলে, এইযোৰ কাপোৰে মই লৈছিলোঁ দেই। মই ফটো এখনমান লগাই দিম বাৰু ছাইডত। আৰু এইফালে আমাৰ দৰা কইনালৈ যুগ্ম জীৱনৰ বহু বহু শুভেচ্ছা আৰু আপোনালোকেও আশীৰ্বাদ কৰিব যাতে সদায় তেওঁলোক সুখী হয়। আৰু এইখিনি এতিয়া ভিডিঅ'টো সামৰি মাৰিছোঁ, নতুন ডেইলি ব্লগছৰ সৈতে পুনৰ লগ পাম আজিলৈ, টাটা বাই বাই।
মোবাইলত ভিডিওই কৰিছো ফটো নাইটা না ভিডিওই কৰিছো ফটো নাইটা আজিৰ মেকআপ আৰ্টিষ্ট এয়া হল আমাৰ দৰা ওলাই যোৱাৰ পিছৰ দৃশ্য এই বেইটো ভাঙি দিব লাগে এই মৰলটো ভাঙি দিব লাগে আপোনাৰ চুপাৰে এইবিলাক তো দেখো কাম কৰা নাই খালি খাই আছো এটা প্ৰুফ এইটো তুমি যাবা নেকি কৰি ৰেডি হৈ আহিছো যাবলৈ কিয় নগলা